नमस्कार न्यूज इंसा आसाम समूह दर्शक এই মুহূৰ্তত লৈছো ৰাতিপুৱাৰ কেবাটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ বিভিন্ন প্ৰান্তত বানে লৈছে ভয়ংকৰ ৰূপ আৰু এই মুহূৰ্তত আহি পৰিছে ভয়ংকৰ খবৰ। পাহাৰৰ পৰা নামি আহিছে তীব্ৰবেগী পানীৰ সোঁত। এই মুহূৰ্তৰ ডাঙৰ খবৰ, পুনৰ যিকোনো মুহূৰ্ততে উটি যাব পাৰে ৰেল লাইন। এখন গাঁৱৰ মাজেৰে আহিছে পানীৰ ভয়ংকৰ ঢল। খাদ্য সংকটৰ দিশে ডিমা হাছাও। এই মুহূৰ্তত আহি পৰিছে আন এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, ভূটানৰ পৰা বৈ অহা পানী জলবন্দী হৈ পৰিছে তামোলপুৰ। এই মুহূৰ্তত ভয়ংকৰ বানৰ কবলত পৰিছে তামোলপুৰ জিলা। ভয়াৱহ ৰূপত বৃদ্ধি পাইছে মটঙা আৰু বাল্টি নৈৰ জলপৃষ্ঠ। ভূটানৰ পৰা বৈ অহা নৈ দুখন জলপৃষ্ঠ বৃদ্ধি হোৱাৰ লগে লগে আতংকৰ সৃষ্টি হৈছে, লগে লগে জলমগ্ন হৈ পৰিছে কেইবাখনো অঞ্চল। কৃত্রিম মানত বুৰ গৈছে চন্দনপুৰৰ এছ এছ বি শিবিৰো আৰু ভাঙি গৈছে নিৰ্মীয়মান গ্ৰাম্য পথ, যাৰ বাবে বন্ধ হৈ পৰিছে কাউলিকে ধৰি বহু অঞ্চলৰ যাতায়াত। দলং নথকাৰ বাবে ইপাৰৰ পৰা সিপাৰ হ'ব পৰা নাই লোকসকল।